Hello everyone, selamat datang di semua channel ini. Hari ini kuah bagi saya dia sota, karena kuah buah kondisi sok. Ya, hari pertama saya di sini, hari ini beli apa saja video itu, start kuli di, katanya betul tuh iman dunia, karena dua pun di lalat kali halal pau gawang juga, iman dunia, mana halal isaro, karena kuli di sini, kan? Ya, gapa dulu ya, satu set lapang. Gapa dulu ya hilu, ya, ekap sah kailo. Mister uza boleh sih, dia aku saya kap dilo. Dia saya kap kailo. Tapi sekarang aku bukan boleh, jadi sebelum bisa not ay, tapi sekarang bahan panih juga kori boleh ibu aziz, mau? Tapi pada dintu kikorim kino korim baru apa lagi dek, kabel sesuatu korim. Halo, Mama. Hi, Zani. Hi, kau berapa? Hi. Good morning. Good morning. Etia buatnya su, bhat, bhat tu pernah naik baru, dal lalu, bhazi buatnya su. Efele buatnya se, omita lalu, alu bhazi. Lalu efele kukar dal pati thosu. Dal lot kosuaru dali disilu, tengamu aya episode din. Ya, singyani thosu. Le dal hoi gol, efale bhazi, efale bhar uthai disu, ayo efale tikakela alu boil korisu. Bhat pani banai hoi gol, etia bhabilu aku sa ekap khailo, banai ase le bani ase sa, aku bhabilu sa ekap khailo, aru moinu sa khai bau bhale pao, tothapi to bau besi nakhao aru. Atani sa bonwa bisat video nokorilu mane hahi sa khalor tar bisat hahi bhat khuai mane tai ga sa dhuai etia huai meli lalu huai meli kapur kani dhui meli sob azori hoi mane etia ahisu ami bhat khuai nai baro mae moi baki bura khale mae moi khamaro etia mae hoitu dekeo khapar mane mae ama mae hoda deke bhat khai aru hekarone male roi na thaku aro আমি মই এটা ভাত খাই লও খাই কৰি আজৰি হৈ লও আৰু এতিয়া খাই লও ভাত আজি ভাতৰ লগত আছে আজি ভাতৰ লগত আছে টিটা কেৰেলা আলু পিটিকা আৰু এফালে আছে সানা এফালে আছে অমিতা আলু ভাজি আৰু এফালে দাইল কচু টেঙা মা দালি আৰু আপোনালোকে বাৰু এই জলকীয়া গিটা কোনে কোনে খাই ভাল পায় মোক কমেন্ট কৰি কবচোন দেই মই কিন্তু বহুত বেছি ভাল পাওঁ আৰু এটা বস্তু মানে সানা ভাতৰ লগত খাই কোনে কোনে ভাল পায় মই কিন্তু বহুত বেছি সানা খাই ভাল পাওঁ অকল ভাতৰ লগত বুলিয়ে নহয় অকল সানা মা ভাতৰ লগত বুলিয়ে নহয় মই সব মানে সানা মই সাহৰ লগত খাইও ভাল পাওঁ বা ইভাগে এনে হুন্দা মুখত খাইও মই ভাল পাওঁ সানা মই বহুত বেছি ভাল পাওঁ আৰু এতিয়া মই ভাত খাই লও ভাত পানী খাই হৈ গল ইয়া খাই লও এখন তামোল Kan kaya buat besok aku main film. Kaya besok dia perlu kita lelak lama. Aku. Hahi, hui utile.
তাই হুই উঠা পিছত সাইকেলখন বাহিৰলৈ লৈ গ'ল লৈ গৈ কিবা কিবি গান গাই আছে আকৌ আইতাকক কিবা কথা কৈ আছে আকৌ এফালে মই ভিডিঅ' কৰি আছোঁ মোকো কিবা কয় তেনেকৈ আৰু তাই থাকে হুই উঠি খালি পোনে চাইকেলখনহে বাহিৰলৈ নিছে এইফালে ওচৰৰ আইতাক এজনী যাব এতিয়া গছ গছনিবোৰ চাওকচোন ইমান ধুনীয়া লাগে ন সেউজীয়া হৈ থাকিলে সঁচাকৈ ভাল লাগে কিন্তু সেউজীয়াবোৰ দেই আৰু এইক যে হাঁহিক লৈ আমি ব্যস্ত থাকোঁ ন দিনটো কেনেকৈ পাৰ হৈ যায় একো গমকে নাপাওঁ তাইৰ লগতে ব্যস্ত থাকিব লাগে যে আৰু এইফালে ওচৰৰ আইতাক এজনী গৈছে তাই মাতিছে কোনফালে যায় বুলি সুধিছে তেওঁ কৈছে দোকানলৈ যাওঁ বুলি তাই এনেকৈয়ে মানুহ চিঞৰি থাকে আৰু বাহিৰত ওলালে মানে এতিয়া আমি আগফালে বহি আছোঁ অকণমান সেইফালে মা বহি আছে সেইফালে আছে হাঁহি এইজনী হাই কৈ দিয়া শুই উঠিলোঁ মই বিয়া দিবলৈ পালে তাই বিৰাট ফূৰ্তি আৰু কি কৰি আছে চাওকচোন ৰচকি একদম এজনী নাচিছে এতিয়া কাৰেণ্ট আহিলে এতিয়া আমি ভিতৰলৈ যাওঁ বোলা বোলা ভিতৰলৈ তাই নাযায় বোলে আমি যাওঁগৈ এতিয়া বাজিছে 6টা মাহঁতক চাহ অকণমান দি লওঁ এয়া মাহঁতৰ চাহ চাহ ক'ত থওঁ মিষ্টাৰ লোৱা এতিয়া বাজিছে 8টা মই বনাবলৈ লৈছোঁ ভাত আজি ভাতৰ লগত হ'ব ৰঙালাও দাইল আলু এতিয়া মই ৰঙালাওকে বনাম পিছত ডিম চিম ভাজিম বাৰু সেইখিনি মই এতিয়া ভাজি আছোঁ এখন হাতে মোবাইলটো ধৰি এখন হাতে লৰাবলৈ অকণমান দিগদাৰো হয় ভিডিঅ' কৰিব ভালকৈ মানে মোবাইলটো ইফালে যায় সিফালে যায় অকণমান প্ৰব্লেম হয় আৰু এনেকৈ এইফালে ভাত পাতিম সেইফালে দাইল হৈ আছে ৰঙালাও দাইল সেইফালে মই চাউল ধুই ৰাখিছোঁ আৰু ভাত আমি কুকাৰত মানে প্ৰায় কম বনাওঁ মানে দেউতাই খাবলৈ ইমান ভাল নাপায় কুকাৰত বনোৱা ভাত সেইকাৰণে আমি চচতে বনাওঁ মানে তেওঁ কুকাৰত বনোৱা ভাত খাবলৈ অলপ টান টান পায় বোলে সেইকাৰণে আমি কুকাৰত নবনাওঁ আপোনালোকে ভাবিবও পাৰে নহয় বুলিব গেছত দিছে আৰু ভাতকেইটা বুলিব চচত বনাইছে ন সেইটো কথা নহয় আচলতে দেউতা খাই বেয়া পায় কাৰণে আমি চচত বনাওঁ আৰু আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব